আমার টাইম আছে এইবিলাক প্রতিক্রিয়া মন্তব্যবোৰ শুনার। মুখ্যমন্ত্রী ডাঙৰীয়া আমাক দায়িত্ব দিছে যে জলসিঞ্চন বিভাগে প্রতিটো খেতিপথাৰত পানী দিয়া ব্যবস্থা কৰিব লাগে। তাৰ কাৰণে ৰাতিপুৱা 7টাত নামিছোঁ, 7টাৰ পৰা মই বিধায়ক আৰু সাংসদ আমি তিনিজনে ৰাতিপুৱাৰ পৰা ঘূৰি আছো। আপুনি গম পোৱা নাই? গমে পোৱা নাই, এইবিলাক কথা গম পাই কি লাভ আছে? কিবা লাভ আছে নেকি? কৃষকৰ মনৰ বেদনাটো জানিলে মনটো বেছি ভাল লাগে। কংগ্ৰেছৰ নেতাই কিবা কৈছে, তেওঁলোকৰ কিবা ভেলু আছে নেকি? ভাল কথাটোতো কোনোদিন নকয়। যে বেয়া কথা শুনি মোৰ মনটো কিয় মই বেয়া কৰিম? যে এইবিলাক ইহঁতৰ কথা শুনি শুনিবলৈ হ'লে ভাল কথা শুনিম, গুৰুজনৰ নাম প্ৰসংগ শুনিম, ভাগৱত শুনিম, এইবিলাক কথা শুনি কি লাভ আছে? আপোনালোককো এটা পৰামৰ্শ মই দিওঁ, এই কংগ্ৰেছক আপোনালোকে টিভিত জীয়াই ৰাখি লাভ নাই। কংগ্ৰেছ নাই এতিয়া, এতিয়া কংগ্ৰেছক আপোনালোকে টিভিতে জীয়াই ৰাখিছে। আজি যেতিয়া আপুনি মোক প্ৰশ্ন কৰিলে কংগ্ৰেছৰ, আপোনালোকে যিমান চেনেলে কংগ্ৰেছৰ নাম লৈ নিউজ বজাব মানুহে চেঞ্জ কৰি দিয়েছে। আমাৰ ক'ত টাইম আছে এইবিলাক প্ৰতিক্ৰিয়া মন্তব্যবোৰ শুনাৰ? মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক দায়িত্ব দিছে যে জলসিঞ্চন বিভাগে প্ৰতিটো খেতিপথাৰত পানী দিয়া ব্যৱস্থা কৰিব লাগে। তাৰ কাৰণে ৰাতিপুৱা 7টাত নামিছোঁ, 7টাৰ পৰা মই বিধায়ক আৰু সাংসদ আমি তিনিজনে ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ। আপুনি গম পোৱা নাই? গমে পোৱা নাই, এইবিলাক কথা গম পাই কি লাভ আছে? কিবা লাভ আছে নেকি? কৃষকৰ মনৰ বেদনাটো জানিলে মনটো বেছি ভাল লাগে। কংগ্ৰেছৰ নেতাই কিবা কৈছে, তেওঁলোকৰ কিবা ভেলু আছে নেকি? ভাল কথাটোতো কোনোদিন নকয়। যে বেয়া কথা শুনি মোৰ মনটো কিয় মই বেয়া কৰিম? যে এইবিলাক ইহঁতৰ কথা শুনি শুনিবলৈ হ'লে ভাল কথা শুনিম, গুৰুজনৰ নাম প্ৰসংগ শুনিম, ভাগৱত শুনিম, এইবিলাক কথা শুনি কি লাভ আছে? আপোনালোককো এটা পৰামৰ্শ মই দিওঁ, এই কংগ্ৰেছক আপোনালোকে টিভিত জীয়াই ৰাখি লাভ নাই। কংগ্ৰেছ নাই এতিয়া, এতিয়া কংগ্ৰেছক আপোনালোকে টিভিতে জীয়াই ৰাখিছে। আজি যেতিয়া আপুনি মোক প্ৰশ্ন কৰিলে কংগ্ৰেছৰ, আপোনালোকে যিমান চেনেলে কংগ্ৰেছৰ নাম লৈ নিউজ বজাব মানুহে চেঞ্জ কৰি দিয়েছে। আমাৰ ক'ত টাইম আছে এইবিলাক প্ৰতিক্ৰিয়া মন্তব্যবোৰ শুনাৰ? মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক দায়িত্ব দিছে যে জলসিঞ্চন বিভাগে প্ৰতিটো খেতিপথাৰত পানী দিয়া ব্যৱস্থা কৰিব লাগে। তাৰ কাৰণে ৰাতিপুৱা 7টাত নামিছোঁ, 7টাৰ পৰা মই বিধায়ক আৰু সাংসদ আমি তিনিজনে ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ। আপুনি গম পোৱা নাই? গমে পোৱা নাই, এইবিলাক কথা গম পাই কি লাভ আছে? কিবা লাভ আছে নেকি? কৃষকৰ মনৰ বেদনাটো জানিলে মনটো বেছি ভাল লাগে। কংগ্ৰেছৰ নেতাই কিবা কৈছে, তেওঁলোকৰ কিবা ভেলু আছে নেকি? ভাল কথাটোতো কোনোদিন নকয়। যে বেয়া কথা শুনি মোৰ মনটো কিয় মই বেয়া কৰিম? যে এইবিলাক ইহঁতৰ কথা শুনি শুনিবলৈ হ'লে ভাল কথা শুনিম, গুৰুজনৰ নাম প্ৰসংগ শুনিম, ভাগৱত শুনিম, এইবিলাক কথা শুনি কি লাভ আছে? আপোনালোককো এটা পৰামৰ্শ মই দিওঁ, এই কংগ্ৰেছক আপোনালোকে টিভিত জীয়াই ৰাখি লাভ নাই। কংগ্ৰেছ নাই এতিয়া, এতিয়া কংগ্ৰেছক আপোনালোকে টিভিতে জীয়াই ৰাখিছে। আজি যেতিয়া আপুনি মোক প্ৰশ্ন কৰিলে কংগ্ৰেছৰ, আপোনালোকে যিমান চেনেলে কংগ্ৰেছৰ নাম লৈ নিউজ বজাব মানুহে চেঞ্জ কৰি দিয়েছে। আমাৰ ক'ত টাইম আছে এইবিলাক প্ৰতিক্ৰিয়া মন্তব্যবোৰ শুনাৰ? মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক দায়িত্ব দিছে যে জলসিঞ্চন বিভাগে প্ৰতিটো খেতিপথাৰত পানী দিয়া ব্যৱস্থা কৰিব লাগে। তাৰ কাৰণে ৰাতিপুৱা 7টাত নামিছোঁ, 7টাৰ পৰা মই বিধায়ক আৰু সাংসদ আমি তিনিজনে ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ। আপুনি গম পোৱা নাই? গমে পোৱা নাই, এইবিলাক কথা গম পাই কি লাভ আছে? কিবা লাভ আছে নেকি? কৃষকৰ মনৰ বেদনাটো জানিলে মনটো বেছি ভাল লাগে। কংগ্ৰেছৰ নেতাই কিবা কৈছে, তেওঁলোকৰ কিবা ভেলু আছে নেকি? ভাল কথাটোতো কোনোদিন নকয়। যে বেয়া কথা শুনি মোৰ মনটো কিয় মই বেয়া কৰিম? যে এইবিলাক ইহঁতৰ কথা শুনি শুনিবলৈ হ'লে ভাল কথা শুনিম, গুৰুজনৰ নাম প্ৰসংগ শুনিম, ভাগৱত শুনিম, এইবিলাক কথা শুনি কি লাভ আছে? আপোনালোককো এটা পৰামৰ্শ মই দিওঁ, এই কংগ্ৰেছক আপোনালোকে টিভিত জীয়াই ৰাখি লাভ নাই। কংগ্ৰেছ নাই এতিয়া, এতিয়া কংগ্ৰেছক আপোনালোকে টিভিতে জীয়াই ৰাখিছে। আজি যেতিয়া আপুনি মোক প্ৰশ্ন কৰিলে কংগ্ৰেছৰ, আপোনালোকে যিমান চেনেলে কংগ্ৰেছৰ নাম লৈ নিউজ বজাব মানুহে চেঞ্জ কৰি দিয়েছে।